মৰাণ আৰু মটক জনগোষ্ঠীৰ বাবে আৰু এটা আমি খুব ঐতিহাসিক সিদ্ধান্ত লৈছো। সেইটো হল যে যেতিয়া আমাৰ এচিএছ আৰু এপিএছৰ চাকৰি ওলাই মৰাণ আৰু মটক জনগোষ্ঠীৰ বাবে আমি এটা মেজিষ্ট্ৰেটৰ চাকৰি আৰু এটা আমি ডিএছপিৰ চাকৰি, মৰাণৰ বাবে এটা, মটকৰ বাবে এটা, একোটাকৈ মেজিষ্ট্ৰেটৰ পোষ্ট আৰু মৰাণ মটকৰ বাবে একোটাকৈ আমি আৰক্ষী ডিএছপি ডেপুটি ছুপাৰিণ্টেণ্ডেণ্ট অফ পুলিচৰ পদ আমি সংৰক্ষণ কৰিছো। অনাগত দিনত মৰাণ আৰু মটক জনগোষ্ঠীয়েও যদি চাহ বাগিচাৰ দৰে চাকৰি সংৰক্ষণ নিৰ্দিষ্ট হাৰত বিচাৰে তাৰ বিষয়েও কেবিনেটে সহানুভূতিৰে বিবেচনা কৰিবলৈ সিদ্ধান্ত লৈছে। কিন্তু তেওঁলোকে জনজাতীয়কৰণৰ ওপৰত অধিক গুৰুত্ব দিয়া বাবে আমি ৰাজ্য চৰকাৰৰ চাকৰিৰ ৰিজাৰ্ভেশ্যন অনা নাই। যদি তেনেকুৱা ধৰণৰ আলোচনা হয় মৰাণ আৰু মটক কমিউনিটিকো আমি সুকীয়া সংৰক্ষণ দিব পাৰিম। কিন্তু সদ্যহতে তেওঁলোকৰ লগত হোৱা মোৰ আলোচনা মতে এটা ডিএছপি পোষ্ট, এটা মেজিষ্ট্ৰেট পোষ্ট দুয়োটা জনগোষ্ঠীৰ বাবে আমি সংৰক্ষণ কৰাৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰিছো। মৰাণ আৰু মটক জনগোষ্ঠীৰ বাবে আৰু এটা আমি খুব ঐতিহাসিক সিদ্ধান্ত লৈছো। সেইটো হল যে যেতিয়া আমাৰ এচিএছ আৰু এপিএছৰ চাকৰি ওলাই মৰাণ আৰু মটক জনগোষ্ঠীৰ বাবে আমি এটা মেজিষ্ট্ৰেটৰ চাকৰি আৰু এটা আমি ডিএছপিৰ চাকৰি, মৰাণৰ বাবে এটা, মটকৰ বাবে এটা, একোটাকৈ মেজিষ্ট্ৰেটৰ পোষ্ট আৰু মৰাণ মটকৰ বাবে একোটাকৈ আমি আৰক্ষী ডিএছপি ডেপুটি ছুপাৰিণ্টেণ্ডেণ্ট অফ পুলিচৰ পদ আমি সংৰক্ষণ কৰিছো। অনাগত দিনত মৰাণ আৰু মটক জনগোষ্ঠীয়েও যদি চাহ বাগিচাৰ দৰে চাকৰি সংৰক্ষণ নিৰ্দিষ্ট হাৰত বিচাৰে তাৰ বিষয়েও কেবিনেটে সহানুভূতিৰে বিবেচনা কৰিবলৈ সিদ্ধান্ত লৈছে। কিন্তু তেওঁলোকে জনজাতীয়কৰণৰ ওপৰত অধিক গুৰুত্ব দিয়া বাবে আমি ৰাজ্য চৰকাৰৰ চাকৰিৰ ৰিজাৰ্ভেশ্যন অনা নাই। যদি তেনেকুৱা ধৰণৰ আলোচনা হয় মৰাণ আৰু মটক কমিউনিটিকো আমি সুকীয়া সংৰক্ষণ দিব পাৰিম। কিন্তু সদ্যহতে তেওঁলোকৰ লগত হোৱা মোৰ আলোচনা মতে এটা ডিএছপি পোষ্ট, এটা মেজিষ্ট্ৰেট পোষ্ট দুয়োটা জনগোষ্ঠীৰ বাবে আমি সংৰক্ষণ কৰাৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰিছো। মৰাণ আৰু মটক জনগোষ্ঠীৰ বাবে আৰু এটা আমি খুব ঐতিহাসিক সিদ্ধান্ত লৈছো। সেইটো হল যে যেতিয়া আমাৰ এচিএছ আৰু এপিএছৰ চাকৰি ওলাই মৰাণ আৰু মটক জনগোষ্ঠীৰ বাবে আমি এটা মেজিষ্ট্ৰেটৰ চাকৰি আৰু এটা আমি ডিএছপিৰ চাকৰি, মৰাণৰ বাবে এটা, মটকৰ বাবে এটা, একোটাকৈ মেজিষ্ট্ৰেটৰ পোষ্ট আৰু মৰাণ মটকৰ বাবে একোটাকৈ আমি আৰক্ষী ডিএছপি ডেপুটি ছুপাৰিণ্টেণ্ডেণ্ট অফ পুলিচৰ পদ আমি সংৰক্ষণ কৰিছো। অনাগত দিনত মৰাণ আৰু মটক জনগোষ্ঠীয়েও যদি চাহ বাগিচাৰ দৰে চাকৰি সংৰক্ষণ নিৰ্দিষ্ট হাৰত বিচাৰে তাৰ বিষয়েও কেবিনেটে সহানুভূতিৰে বিবেচনা কৰিবলৈ সিদ্ধান্ত লৈছে। কিন্তু তেওঁলোকে জনজাতীয়কৰণৰ ওপৰত অধিক গুৰুত্ব দিয়া বাবে আমি ৰাজ্য চৰকাৰৰ চাকৰিৰ ৰিজাৰ্ভেশ্যন অনা নাই। যদি তেনেকুৱা ধৰণৰ আলোচনা হয় মৰাণ আৰু মটক কমিউনিটিকো আমি সুকীয়া সংৰক্ষণ দিব পাৰিম। কিন্তু সদ্যহতে তেওঁলোকৰ লগত হোৱা মোৰ আলোচনা মতে এটা ডিএছপি পোষ্ট, এটা মেজিষ্ট্ৰেট পোষ্ট দুয়োটা জনগোষ্ঠীৰ বাবে আমি সংৰক্ষণ কৰাৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰিছো।